Hello everyone, Sobis Lifestyle Assam চেনেলৰ অন্য এটা ৰেচিপি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। এই কৰোনা টাইমত আমি সকলোৱে বুজি পাইছোঁ চাগে যে কৰোনাৰ পৰা বাচিবলৈ আমাৰ ইমিউনিটি বঢ়াব লাগিব। সেই আপোনালোকলৈ মই আজি সুন্দৰ কাৰা ৰেচিপি লৈ আহিছোঁ। চৰ্দি, জ্বৰ, কাহ বা যিকোনো ডিঙিৰ ইনফেকচন হয় সেইবোৰৰ পৰা আপোনালোকে মুক্ত পাব। আৰু লগতে যদি আপুনি এই কাৰাবিধ নিয়মিত ৰূপে সেৱন কৰে আপোনাৰ ইমিউনিটি বাঢ়ি থাকিব। এই কাৰাবিধত আমি যি বস্তু ব্যৱহাৰ কৰিম এই সকলোবোৰ আপোনালোকে ঘৰতে সহজতে পাব। সকলো ঘৰতে থাকক, প্ৰয়োজন হ'লেহে আপোনালোক বাহিৰলৈ ওলাব। সকলো কৰোনা মহামাৰীৰ পৰা সকলো বাচি থাকক। তেতিয়াহ'লে ব'লক এই মই কাৰাবিধ কেনেকৈ বনালোঁ ভিডিঅ'টোৰ মাজলৈ আগবাঢ়োঁ। এতিয়া মই এটা খুননা লৈছোঁ, আপোনালোকে পটাটো পিচি ল'ব পাৰে। এতিয়া মই ইয়াত 7-8টামান জালুক দিছোঁ। মই এজনৰ বাবে সেইখিনি বনাই দেখুৱাম, এজনৰ জোখত মই এয়া দিছোঁ। এয়া চাহ চামুচেৰে 1 চামুচ গুড়ামুড়ি দিছোঁ। 3টা ইলাইচি দিছোঁ। আপোনালোকে ডাঙৰ ইলাইচিটো ব্যৱহাৰ কৰিব পাৰে, মই এতিয়া সৰু ইলাইচিটো আছে কাৰণে সৰু ইলাইচি 3টা দিছোঁ। 4টা লং দিছোঁ। এয়া অকণমান ডালচেনি দিম। এতিয়া এইখিনি মই ভালদৰে খুন্দি ল'ম। এইদৰে খুনানাত খুন্দি ল'ম। ইয়াত খুনা হৈ গৈছে চাওক, এইদৰে খুন্দিলেই হ'ব। 1/2 ইঞ্চিমান জোখত মই এটুকু আদা লৈছোঁ। এতিয়া সৰু সৰুকৈ এইখিনি কাটি লৈছোঁ। এতিয়া এটা চচত মই ইয়াত 2 গিলাচ পানী দিম। এইখিনি গৰম হৈ অহাৰ লগে লগে এখিলা মই তেজপাত লৈছোঁ, এইদৰে সৰু সৰুকৈ ফালি দিম। এয়া 6-7টামান তুলসী আগ এয়া ভালদৰে ধুই লৈছোঁ, এয়া দি দিছোঁ। এতিয়া অকণমান হালধি দিছোঁ। হালধি গুণাগুণ সকলোৱে জানেই চাগে। এই সময়ত আপোনালোকে কেঁচা হালধি ৰসটো আপোনালোকে খাব পাৰে। মই এতিয়া কাৰাৰ কাৰণে ইউজ কৰিছোঁ পাউডাৰ হালধি যিটো, সেইটো দিছোঁ। এতিয়া আদাখিনি যিখিনি কাটি ৰাখিছিলোঁ সেইখিনি দি দিছোঁ। এয়া অকণমান নিমখ দিছোঁ। ডিঙিৰ বিষ বা যিকোনো প্ৰব্লেমত নিমখ ব্যৱহাৰ কৰা হয়। কাহ হ'লেও আমি গৰম পানীত নিমখ দি কুলুকুলু কৰোঁ। এতিয়া মই ইয়াত 1/2 চামুচ মিঠৈ দিম, কাৰণ এই কাৰাবিধ বহুত হাৰ্ড হৈ যায়, খাবলৈ অসুবিধা হৈ যায়। সেয়ে মিঠৈ দিলে খাবলৈ সোৱাদ হ'ব আৰু খাই ভাল পাব। ইয়াত আকৌ চেনি ব্যৱহাৰ নকৰিব। এতিয়া পানীখিনি উতলি আহিলে আমি ইয়াত পিচি ৰখা যিখিনি মছলা সেইখিনি দি দিম। এতিয়া হাই ফ্লেমত মই এইখিনি 10 মিনিটৰ বাবে উতলিবলৈ দিম। ভালদৰে উতলিব লাগিব। আপোনালোকে চাই ল'ব, ইয়াত 2 গিলাচ পানী ব্যৱহাৰ কৰা হৈছে আৰু ইমান সিজাব যে আধা গিলাচ পানীহে ৰৈ যায়। তেতিয়াহে আমি যিখিনি মছলা ব্যৱহাৰ কৰিছোঁ গোটেইখিনি পানীৰ লগত ভালদৰে মিহলি হৈ যায় আৰু আমাৰ কাৰাবিধ ৰেডি হৈ যায়। আজি যদি নতুনকৈ কোনোবা বন্ধু বান্ধৱে মোৰ ভিডিঅ' চাই আছে তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো দবাই দিব। তেতিয়া মই দি থকা নতুন নটিফিকেশ্যনসমূহ আপোনালোকে পোনপ্ৰথমে পাই থাকিব আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব। আপোনালোকে দিনৰ যিকোনো সময়তে কাৰাবিধ বনাই খাব পাৰে। এনেকুৱা নহয় যে আপোনালোকে ৰাতিপুৱা বা দুপৰীয়াহে খাব লাগিব, যিকোনো সময়তে খাব পাৰিব। একো অপকাৰ নহয়, সম্পূৰ্ণ আয়ুৰ্বেদিক হয়। কাহ, চৰ্দি, জ্বৰ যিকোনো ইনফেকচন হ'লে এই কাৰাবিধ বনাই খাওক। এতিয়া মই এইখিনি 10 মিনিট হৈ গৈছে, এয়া আধা কাপৰ জোখত হৈ গৈছে। মই গেছ অফ কৰি দিলোঁ। এতিয়া এখন থালি দি মই এনেদৰে ঢাকি ৰাখিম। 2 মিনিটমানৰ পিছত এয়া মই থালি গুচাই লৈ এতিয়া কাপত মই এইদৰে চাকি ল'ম। এই কাৰাবিধ সৰু ল'ৰা ছোৱালীও খাব পাৰিব। সৰু ল'ৰা ছোৱালীক দিলে আধা কাপ দিব, ডাঙৰে 1 কাপ খাব পাৰিব। এইদৰে চাকি হোৱাৰ পিছত এইখিনি গৰমে গৰমে খাব, ঠাণ্ডা হ'লে নাখাব, গৰমে গৰমে খাব লাগে। আৰু ভাবি ল'ব আপোনালোকে চাহ খাইছে, এইদৰে ভাবি খাই দিব। কাৰণ এই সময়কণত আমি ঘৰতে থাকি এই কৰোনা মহামাৰীৰ পৰা বাচি থাকিব পাৰিম আৰু এই সময়কণত ইমিউনিটি বেছি হৈ থাকিব লাগে। সেয়ে এই কাৰাবিধ বনাই খাওক আৰু ঘৰত থাকক, সুৰক্ষিত থাকক। ভিডিঅ'টো চাই কেনে পালে শেষত লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আকৌ আহিম নতুন ভিডিঅ'সমূহ লৈ, তেতিয়ালৈকে বাই বাই।